বহুকেইজন খেলুৱৈয়ে নেশ্যনেল খেলিছে। ইয়াৰ আগতে ৰূপান্তৰ প্লৱন বৰাই ইণ্টাৰনেশ্যনেল খেলিছে, তাত তেওঁ গোল্ড মেডেল পাবলৈ সক্ষম হৈছে। নমস্কাৰ, মই হেমন্তে আপোনাক সকলোকে স্বাগতম জনাইছোঁ। লৈ আহিছোঁ আজি এটা বিশেষ ভিডিঅ'। আজি আপোনালোকক বৰপথাৰৰ একমাত্ৰ যোগাসন কেন্দ্ৰটোলৈ লৈ যাম। যোগাসন কেন্দ্ৰটোৰ মুখ্য পৰিচালক তথা মুখ্য প্ৰশিক্ষক ৰঞ্জন ঠেঙাল ছাৰৰ নেতৃত্বত খুব সুন্দৰকৈ প্ৰশিক্ষাৰ্থীসকলক প্ৰশিক্ষণ প্ৰদান কৰি থকা হৈছে। মই আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে প্ৰশিক্ষাৰ্থীসকলে কেনেধৰণে প্ৰশিক্ষণ গ্ৰহণ কৰি আছে সেয়া মই আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম, লগতে তেওঁলোকৰ সৈতে কথা পাতিম। আশা কৰিছোঁ ভিডিঅ'টো আপোনালোকে স্কিপ নকৰাকৈ সেইকলৈকে চাব, আৰু ভিডিঅ'টো চাই যদি আপোনালোকক ভাল লাগে তেন্তে এটা লাইক আৰু এটা শ্বেয়াৰ কৰি দিব। গতিকে আহক আমি যোগাসন কেন্দ্ৰটোলৈ যাওঁ। মই ভিতৰলৈ সোমাইলোঁ, খুব সুন্দৰকৈ সকলো প্ৰশিক্ষাৰ্থীয়ে প্ৰশিক্ষণ গ্ৰহণ কৰি আছে। মই অকণমান আপোনালোকক দেখুৱাই লওঁ। মই এইবাৰ আপোনালোকক দুগৰাকীমান প্ৰশিক্ষাৰ্থী কাষলৈ লৈ যাম আৰু তেওঁলোকৰ লগত দুআষাৰ কথা পাতিম। গতিকে আহকচোন, তোমাৰ কাষলৈ আহিছোঁ। তোমাৰ নাম কস্তুৰী শৰ্মা। হয়, ইয়াতে প্ৰশিক্ষণ গ্ৰহণ কৰি কেনেকুৱা লাগিছে? ভাল লাগিছে। ভাল লাগিছে, সুন্দৰ। আৰু তোমাৰ কাষলৈ আহিছোঁ, তোমাৰ নাম নমস্কাৰ, মোৰ নাম শ্ৰীমতী অৰিজিতা শইকীয়া। হয়, কোন ক্লাছত পঢ়িছা? ক্লাছ 9। হয়, এই যোগা প্ৰশিক্ষণ কেন্দ্ৰটোত প্ৰশিক্ষণ গ্ৰহণ কৰি কেনেকুৱা লাগিছে? ভাল লাগিছে। মই তোমাৰ কাষলৈ আহিছোঁ, তোমাৰ নাম নমস্কাৰ, মোৰ নাম শ্ৰী ৰূপান্তৰ প্লাৱন বৰা। হয়, তুমি কোন ক্লাছত পঢ়িছা? মই ক্লাছ 6ত পঢ়িছোঁ। হয়, কেনেকুৱা লাগিছে? খুবেই ভাল লাগিছে। ভাল লাগিছে, ক'ত খেলিবলৈ গৈছানে? গৈছোঁ। গৈছা, ক'ত গৈছিলা? মই এবাৰ হাৰিয়ানা গৈছিলোঁ ইণ্টাৰনেশ্যনেল, আৰু মহাৰাষ্ট্ৰ গৈছিলোঁ নেশ্যনেল, আৰু মই গৈছোঁ মণিপুৰ, আৰু জেগাডোখৰ ভালকৈ মনত নাই বাকী। হয়, ছাৰক কি ক'বা? ছাৰক বহুত ধন্যবাদ জনাইছোঁ যে এনেকুৱা মানে এইবোৰ পাবলৈ যে সক্ষম হৈছোঁ মেডেল। আৰু নিশ্চিতভাৱে আচলতে প্ৰশিক্ষণ খুব সুন্দৰকৈ তেওঁলোকে গ্ৰহণ কৰি আছে, আৰু অসমৰ লগতে অসমৰ বাহিৰতো তেওঁলোকে খেলি পুৰস্কাৰ পাবলৈ সক্ষম হৈছে। মই এই মুহূৰ্তত মই প্ৰশিক্ষাৰ্থীৰ লগতে প্ৰশিক্ষকগৰাকীকো মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু এইবাৰ মই তিনিগৰাকী প্ৰশিক্ষাৰ্থী কাষলৈ যাম, আৰু লগতে শংকৰদেৱ শিশু নিকেতনৰ আচাৰ্য আছে, সেই নিকেতনৰে তিনিগৰাকী প্ৰশিক্ষাৰ্থীয়ে কিছুদিনৰ আগত তেওঁলোকে খেলি আহিছে। গতিকে মই পোনে পোনে আচাৰ্যগৰাকীৰ কাষলৈ আহিছোঁ, আপোনাক স্বাগতম জনাইছোঁ। নমস্কাৰ। হয়, আপোনাৰ নাম? মোৰ নাম বলো দাস। হয়, তিনিগৰাকী প্ৰশিক্ষাৰ্থী, এয়া চাওক, তিনিগৰাকী প্ৰশিক্ষাৰ্থী মোৰ লগতে আছে, মই তেওঁলোকৰ লগত পৰিচয় হ'ম। তাৰ পূৰ্বে আপোনাৰ পৰা জানিব বিচাৰিছোঁ, ক'ত খেলিছিলে আৰু কি পুৰস্কাৰ পালে, কি ক'ব? প্ৰথমতে আপোনাক ধন্যবাদ জনাইছোঁ। আমাৰ নিকেতনৰ চাৰিগৰাকী ছাত্ৰী আছিলে, তিনিগৰাকী ছাত্ৰী আৰু এজন ছাত্ৰ আছিলে। আমাৰ মোৰ কাষতে আছে অংকিত উপাধ্যায়, তাৰ কাষতে আছে তনুশিখা ভূঞা, তাৰ কাষত আছে চয়ানিকা প্ৰতিশ্ৰুতি শইকীয়া, আৰু এগৰাকী অনুপস্থিত, তাইৰ নাম চয়নিকা বৰুৱা। এওঁলোকে গুৱাহাটীত অনুষ্ঠিত হোৱা পূৰ্বোত্তৰ ক্ষেত্ৰত আমাৰ নৰ্থ ইষ্টৰ ভিতৰত মানে যি যোগা আৰু চেছ হৈছিলে তাৰ অংকিত উপাধ্যায় ব্যক্তিগতভাৱে তেওঁ গ'ল্ড পাইছিলে। তনুশিখাই আৰ্টিষ্টিকত তেওঁ ব্যক্তিগত শাখাত গ'ল্ড পাইছিলে, আৰু প্ৰতিশ্ৰুতি শইকীয়া আৰু চয়নিকা বৰুৱা, তনুশিখা ভূঞা, তেওঁলোকে তৃতীয় স্থান অধিকাৰ কৰিছিলে তেওঁলোকৰ দলীয় গ্ৰুপত খেলি পেলাই। আৰু তেওঁলোকে আমাৰ উৰিষ্যাত অনুষ্ঠিত হোৱা সৰ্বভাৰতীয় বিদ্যাভাৰতীৰ দ্বাৰা অনুষ্ঠিত যোগাসন উৰিষ্যাৰ কটকত হ'ব, তেওঁলোক খেলিবলৈ যাব। সুন্দৰ, মই তিনিগৰাকী প্ৰশিক্ষাৰ্থীক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু তোমালোকৰ উজ্জ্বল ভৱিষ্যত মই কামনা কৰিছোঁ। প্ৰথমতে তোমাৰ কাষলৈ আহিছোঁ, তোমাৰ বাহিৰত তুমি গৈছিলা খেলিবলৈ, কেনেকুৱা লাগে খেলি? মই ভালেই লাগিছে খেলিবলৈ। হয়, ছাৰক কি ক'বা? ছাৰক মই ধন্যবাদ জনাইছোঁ, মোক ইমান দিন ভালদৰে শিকাইছে আৰু টানিছে। হয়, সুন্দৰ, তোমাৰ কেনেকুৱা লাগিল? খুবেই ভাল লাগিল। হয়, ছাৰক কিবা ক'বা? ছাৰক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ, কাৰণ ছাৰে ইমান কষ্ট কৰি আমাক ইয়ালৈ শিকাবলৈ আহে, ছাৰৰ মূল্যৱান সময়খিনি আমাক দিয়ে, ছাৰক ধন্যবাদ জ্ঞাপন কৰিছোঁ। নিশ্চয়,
তোমাৰ কেনেকুৱা লাগিলে? ভালেই লাগিল। ভালেই লাগিলে। আগতে আৰু ক'ৰবাত খেলিছিলা নে? আগতে মই হুজাইত খেলিছিলোঁ। হুজাইত খেলিছিলা? যোৰহাটত। হয়, তুমি কোন ক্লাছত পঢ়িছা? ছিক্স। ছিক্স, সুন্দৰ। মই তিনিগৰাকী প্ৰশিক্ষাৰ্থীক আপোনালোকক দেখুৱালোঁ আৰু আচাৰ্যগৰাকীয়ে খুব সুন্দৰকৈ কৈছে, গতিকে মই সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। এয়া মোৰ সৈতে এগৰাকী অভিভাৱক আছে, আপোনাক স্বাগতম জনাইছোঁ। নমস্কাৰ, ধন্যবাদ। হয়, আপোনাৰ নাম? মোৰ নাম পলিন শইকীয়া। হয়, কোকৰাঝাৰত 24 আগষ্টৰ পৰা কোকৰাঝাৰত খেল হ'ব অলচন, তাত প্ৰতিযোগিতাত যাবৰ কাৰণে ইয়াত প্ৰেক্টিচ কৰি আছোঁ বৰ্তমান। হয়, সুন্দৰ। এইবাৰ কেইগৰাকীমান প্ৰশিক্ষাৰ্থীয়ে যোগাসন প্ৰদৰ্শন কৰি দেখুৱাব, গতিকে আহক আমি সেয়া উপভোগ কৰোঁ। অতি সুন্দৰকৈ প্ৰশিক্ষাৰ্থীসকলে যোগাসন প্ৰদৰ্শন কৰি দেখুৱালে। মই এইবাৰ আপোনালোকক যোগা প্ৰশিক্ষণ কেন্দ্ৰটোৰ প্ৰশিক্ষকগৰাকীৰ কাষলৈ আপোনালোকক লৈ যাব বিচাৰিম। এয়া সময়ৰ সৈতে প্ৰশিক্ষকগৰাকী আছে, আপোনাক স্বাগতম জনাইছোঁ। নমস্কাৰ। হয়, ইয়াতে কিমান প্ৰশিক্ষাৰ্থীয়ে বৰ্তমান প্ৰশিক্ষণ গ্ৰহণ কৰি আছে আৰু কেনেদৰে প্ৰশিক্ষণ প্ৰদান কৰি আছে? আমাৰ ইয়াত বৰ্তমান সময় 40 জনমান প্ৰশিক্ষাৰ্থী আছে আৰু তেওঁলোকক নিয়মীয়াভাৱে আমি ৰাতিপুৱা 5টা বজাৰ পৰা 2 ঘণ্টা আৰম্ভ হয়, আকৌ তেনেকৈ ইভিনিঙো আমি 2 ঘণ্টাকৈ 4:30 বজাৰ পৰা আমি প্ৰশিক্ষণ দি থকা হৈছে। বৰ্তমান অহা 25 তাৰিখৰ পৰা কোকৰাঝাৰত অনুষ্ঠিত হ'ব আমাৰ ছাব জুনিয়ৰ ইণ্টাৰ ডিষ্ট্ৰিক্ট, আৰু তাত আমাৰ ভালেসংখ্যক প্ৰশিক্ষাৰ্থী ইয়াৰ পৰা অংশগ্ৰহণ কৰিব আৰু আশা ৰাখিছোঁ তেওঁলোকে আমাৰ ইয়ালৈ মেডেল কঢ়িয়াবলৈ সক্ষম হ'ব। আজি কেইদিনমানৰ আগতে আমাৰ ইয়াৰে প্ৰশিক্ষাৰ্থী কেইজনমানে শংকৰদেৱ শিশু নিকেতন হৈ খেলিবলৈ গৈছিলে, পূব উত্তৰ ক্ষেত্ৰৰ যিটো তেওঁলোকৰ গেম হয়, আৰু তেওঁলোকে তাত ভাল প্ৰদৰ্শন দেখুৱাবলৈ সক্ষম হৈছিলে। দুগৰাকীয়ে, এগৰাকী ইণ্ডিভিজুৱেলত গ'ল্ড আৰু আৰ্টিষ্টিকত গ'ল্ড পাইছে, আৰু তেওঁলোকে হ'বলগীয়া কটকত অনুষ্ঠিত হ'বলগীয়া যি নেশ্যনেল হ'ব তাত খেলিবলৈ অংশগ্ৰহণ কৰিব। হয়, সুন্দৰ। আচলতে খুব সুন্দৰকৈ এই প্ৰশিক্ষণ কেন্দ্ৰটোত প্ৰশিক্ষণ প্ৰদান কৰি আছে, মই আশা কৰিম তেওঁলোকে অনুষ্ঠানটোলৈ গৌৰৱ কঢ়িয়াই আনক। মই আজি ভিডিঅ'টোত আপোনালোকক ইমানেই দেখুৱালোঁ। ভিডিঅ' চাই আপোনালোকক কেনেকুৱা লাগিল জনাব। পুনৰ এটা নতুন ভিডিঅ'তে লগ পোৱাৰ প্ৰতিশ্ৰুতিয়ে মই হেমন্তই আজিলৈ আপোনালোকক বিদায় লৈছোঁ। ধন্যবাদ।